एक और इतिहास रचने जा रहा है दोनों ही मौकों का तलाश रही है जी हाँ মোৰ জীৱনৰ প্ৰব্লেমবোৰে মোক আৰু ষ্ট্ৰং বনালে মোৰ লাইফত যিখিনি প্ৰব্লেম আহিলে মাজত সেইখিনি বস্তুৱে মোক আৰু বেছি ষ্ট্ৰং বনালে মানুহে পজিটিভ কওক বা নিগেটিভ কওক ইফেক্ট পৰে লাগিলে মানুহে পজিটিভ কওক বা নিগেটিভ কওক কিবা নহয় কিবা এটাতো ইফেক্ট পৰে নিজকে শ্ব অফ কৰি একো লাভ নাই কামত ধ্যান দিয়া ভাল মই চেষ্টা কৰোঁ যে নিজকে শ্ব অফ কৰি একো লাভ নাই মোৰ যিটো কাম হয় সেইটোৰ ওপৰত মই ধ্যান দিলে বেছি ভাল বিশ্ব চেম্পিয়ন লাভলিনা বৰগোহাঁইৰ মুখেৰে শুনক আপুনি নজনা বহু কথা ফাৰ্ষ্ট অফ অল কংগ্ৰেচুলেশ্যনছ টু ইউ যে প্ৰথমবাৰ আপুনি অসমৰ মাটিত খোজ দিছে চেম্পিয়ন হোৱাৰ পিছত কি ক'ব ভাল লাগিছে বহুতে বেছি ভাল লাগিছে যিহেতু লাষ্ট যেতিয়া মই লাষ্ট আহিছিলোঁ তেতিয়া অলিম্পিক মেডেলৰ লগত আহিছিলোঁ আৰু নেক্সট এছিয়ান চেম্পিয়নশ্বিপৰ গ'ল্ডৰ লগত আহিছিলোঁ যেতিয়াই এটা কিবা এটা এচিভ কৰি মই অসমত আহিব পাৰোঁ তেতিয়া নিশ্চয় বহুতে বেছি ভাল লাগে যদি এচিভ কৰি আহিব নোৱাৰোঁ তেতিয়া বেয়া লাগে নিশ্চয় এতিয়া বহুত বেছি ভাল লাগিছে যিহেতু কিবা এটা এচিভ কৰি আহিব পাৰিছোঁ আপুনি আগতে 69 কেজিত খেলিছিল এতিয়া 75 বক্সিঙৰ ক্ষেত্ৰত কি হয় ৱেট বঢ়াবলৈ বেছি কষ্ট কমোৱাতকৈ আপুনি কেনেকৈ সেইটো মেইনটেইন কৰিছিল কেনেকৈ কৰিছিল দুইটাই ডিফিকাল্ট হয় যিহেতু কম কৰোৱাটো এটা যিহেতু নোখোৱাকৈ থাকিব লগা হয় আৰু বেছি ডিফিকাল্ট হয় কিন্তু হা নোখোৱাকৈ থাকিলেও আৰু বেছি ষ্ট্ৰং হয় বডিটো যিহেতু আমি কম কৰি পিনি খেলোঁ যোৰ বেলেগ বক্সাৰবোৰৰ লগত ইমান বেছি টাফ নহয় কিন্তু বক্সি বঢ়াই পিনি খেলিলে যিহেতু মোৰ ওপৰৰ বক্সাৰবোৰ আৰু বেছি ষ্ট্ৰং থাকে তেওঁলোক পাৱাৰফুল থাকে যিহেতু তেওঁলোক নিজৰ ৱেইট কেটেগৰীত আছে তো মই যিহেতু এটা নিজৰ এটা শ্বেডুল বনাই ডিচিপ্লিন মেইনটেইন কৰি যোনটো প্ৰচেছত কাম কৰিলোঁ সেইটো বস্তু ছাকচেছ হ'ল আৰু মই ভাবোঁ যিহেতু এটা ফ'কাছ ৰাখি পিনি যিকোনো কাম কৰিলে নিশ্চয় সফল হয় 2018, 2019, 2021 যিমানখিনি মেজৰ টুৰ্ণামেণ্ট আছিলে আপুনি ফাইনেললৈকে যোৱা নাছিলে আপুনি ব্ৰঞ্জৰ মেডেল পাবলৈ সক্ষম হৈছিলে কিন্তু এইবাৰ আপুনি গ'ল্ড লাভ কৰিলে সেই মেণ্টেল এটা বেৰিয়াৰ ক'ৰবাত আছিল নেকি যে ব্ৰঞ্জতে ৰৈ আছিল কিন্তু সেইটো আপুনি কেনেকৈ ব্ৰেক কৰিলে সেই মেণ্টেল বেৰিয়াৰটো মই ভাবোঁ নিশ্চয় চাগে কিবা এটা চাইক'লজি প্ৰব্লেম আছিলে মোৰ লাইফত যিখিনি প্ৰব্লেম আহিলে মাজত সেইখিনি বস্তুৱে মোক আৰু বেছি ষ্ট্ৰং বনালে যিহেতু সেই ভগৱানে যি কৰে কিবা নহয় কিবা এটা পজিটিভ ৰিজনৰ কাৰণেই কৰে সেইটো মোৰ কাৰণে পজিটিভ হ'ল আৰু মই চাগে সেই যিটো বেৰিয়াৰ আছিলে সেইটো মই ক্ৰছ কৰিলোঁ ছ'চিয়েল মিডিয়াত আপোনাক মাজে সময়ে ইনএক্টিভ দেখা যায় আৰু আমাৰ কাৰণে বৰ্তমানভাৱে এনেকুৱা হৈ গৈছে ছ'চিয়েল মিডিয়া আমি এডিক্টেড টাইপ হৈ গৈছোঁ কিন্তু আপুনি এই অন অফ কেনেকৈ কৰে মানে সচৰাচৰ আমি ৰাতিপুৱা শুই উঠিয়ে মোবাইলটো ইউজ কৰোঁ আপোনাক সেইটো বিশেষকৈ গেমৰ আগত আপুনি ফুল্লি ইনএক্টিভ থাকে ছ'চিয়েল মিডিয়াত কেনেকৈ মেইনটেইন কৰে এইটো যিহেতু মই ভাবোঁ যোনটো মোৰ ফ'কাছ হয় সেইটো এটা বস্তু আমি যিটো আমাৰ যোনটো ফ'কাছ হয় এটা বস্তুৰ ওপৰত ৰাখিলে বেছি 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 ভাল হয় ময়ো ফোন চলাওঁ এনেদৰে নহয় কি নচলাওঁৱে চাওঁ কিন্তু গেমৰ আগত যিহেতু মই একেবাৰে বন্ধ কৰি ৰাখিছিলোঁ মই লাগিলে মানুহে পজিটিভ কওক বা নিগেটিভ কওক কিবা নহয় কিবা এটাতো ইফেক্ট পৰে তো সেইটো বস্তুৰ পৰা মই আঁতৰি থাকিব বিচাৰিছিলোঁ আৰু মই চেষ্টা কৰোঁ যে নিজকে শ্ব অফ কৰি একো লাভ নাই মোৰ যিটো কাম হয় সেইটোৰ ওপৰত মই ধ্যান দিলে বেছি ভাল নিজৰ যেতিয়া কৰ্ম কৰি যাম ফল নিজে নিজে আহি থাকিব এইবাৰ ৰাছিয়া আৰু বেলাৰুছৰ প্লে বক্সাৰসকলক বিশেষকৈ এছিয়ান গেমছত অন্তৰ্ভুক্ত কৰিব বিচৰা হৈছে এইবাৰ প্লেয়াৰ্ছ কমিশ্যনাৰ চেয়াৰপাৰ্চন হিচাপে আপুনি সেইটো সন্দৰ্ভত কি ক'ব নিশ্চয় এইটো ভাল এটা সিদ্ধান্ত লোৱা হৈছে তাৰ কাৰণে হয় নিশ্চয় প্লেয়াৰ হিচাপেতো মই আৰু বেছি অকণমান ডিফিকাল্ট হ'ব যিহেতু আৰু নতুন কাণ্ট্ৰি যেতিয়া এড কৰা হ'ব কিন্তু আগৰ মই এইবাৰ চেয়াৰপাৰ্চন হিচাপে চাব বিচাৰোঁ যিহেতু সকলোৱে অপৰচুনিটি পাব লাগে এটা ভাল পদক্ষেপ লৈছে এইবাৰ আৰু অসমত এতিয়া বিশেষকৈ আপোনাৰ পিছত আপুনি যিহেতু গ'ল্ড লাভ কৰিলে এতিয়া আৰু বিশেষকৈ বক্সিঙৰ ক্ষেত্ৰত বিশেষ ধৰণৰ পদক্ষেপ চৰকাৰে গ্ৰহণ কৰি আছে আৰু সেই সন্দৰ্ভত আপোনাৰ কিমান সহযোগিতা থাকিব বা আপুনি এতিয়া প্ৰেক্টিছত গুচি যাব আপুনি অসম আহিব নোৱাৰিব কেনেকৈ আপুনি সেইটো মেইনটেইন কৰিব মানে ইয়াৰ যিখিনি প্লেয়াৰ্ছ ওলাব এতিয়া বিচাৰিব যে লাভলিনাই কোচ কৰক আমাক সেইটো কিন্তু এটা সময়ত আপোনাৰ সম্ভৱ নহ'বও পাৰে আপুনি ইয়াত অহাটো সম্ভৱ নহ'ব পাৰে আপোনাৰ নিজৰ প্ৰেক্টিছৰ কাৰণে
আপুনি কি ভাবিছে? মই এইটো নাভাবোঁ যে এজন প্লেয়াৰ ভাল প্লেয়াৰ হ'লে যে তেওঁ কোচ ভাল হ'ব পাৰিব। মই নাভাবোঁ যে মই কাৰোবাক শিকালে তেওঁ বহুত বেছি ভাল কৰিব পাৰিব। মোৰ লাইফৰ যোনখিনি এক্সপিৰিয়েঞ্চ হয়, যোনখিনি মই কৰিছোঁ, সেইখিনি অকল মইহে কৰিব পাৰিম। কাৰণ তেওঁৰ লাইফত কি চলি আছে বা যোনজন প্লেয়াৰ মোৰ ওচৰত খেলিব আহিব তেওঁৰ কি চিটুৱেশ্যনত আছে, কি আছে, সেইটো মই নিজৰ লাইফৰ লগত কম্পেয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিম। যিহেতু মই এজন নিজে প্লেয়াৰ হয়, কোচ আৰু প্লেয়াৰৰ মাজত সেইটোৱে ডিফাৰেঞ্চ যে মই ভাল প্লেয়াৰ হয় হ'লে মই কোচ হ'ব নোৱাৰোঁ। মই ভাবোঁ মই হ'ব নোৱাৰোঁ কোচ ভাল, যিহেতু মই ইমান মই ভাবোঁ যে মই ইমান ষ্ট্ৰাগল কৰিছোঁ, তই কিয় কৰিব নোৱাৰি? কিন্তু তাৰ কেপাচিটি সিমানটো নহ'বও পাৰে, সি কম কষ্ট কৰাকৈও সি ছাকচেছ হ'ব পাৰে। তো সেইখিনি বস্তুৰ কাৰণে মই নাভাবোঁ যে মই ভাল কোচ হ'ব পাৰিম। হ'ম, মই এইটো ভাবোঁ যে মই ভাল গাইড কৰিব পাৰিম, যিহেতু মই বুজি পাওঁ এটা প্লেয়াৰ্ছৰ কিখিনি প্ৰব্লেম আহিব পাৰে। না কি মই যে মই কৰিব পাৰিলে তই কিয় নোৱাৰিবি বুলি মই নকওঁ, যিহেতু মই এইটো ক'ব বিচাৰিম যে তেওঁ প্ৰব্লেমখিনি মই যিহেতু মই নিজে যিখিনি প্ৰব্লেম ভুগি আছোঁ, যে সেই প্লেয়াৰটো সেইখিনি প্ৰব্লেম ভুগি আছে, সেই প্ৰব্লেমখিনি দেখাই দিব পাৰিম মই। আৰু অনাগত সময়ত মই সেইটোৱে চেষ্টা কৰিম, যিহেতু যে প্লেয়াৰ্ছৰ কি কি প্ৰব্লেম আহিব পাৰে লাইফত, সেইখিনি প্ৰব্লেম মই দেখাই দিব পাৰিম। যিহেতু আমি ছোৱালী হয়, ছোৱালীৰ বহুতখিনি প্ৰব্লেম থাকে, যিহেতু মাহেকীয়া প্ৰব্লেম থাকে, সেইখিনি সময়ত যিহেতু পেট বিষায়, কিন্তু সেইটো সময়ত যদি আমি কম্পিটিশ্যন খেলিব লগা হয় কিন্তু কেনেদৰে, যিহেতু মই মোৰ ফাইটতে মোৰ এনেকুৱা চিটুৱেশ্যন আছিলে, তো মই তাৰপিছতো মই কেনেদৰে খেলিছিলোঁ, সেইখিনি বস্তু মই গাইড কৰিব পাৰিম। আৰু সেইখিনিৰ কিদৰে সেইখিনি আমি অভাৰকাম কৰিব পাৰোঁ, কি কিদৰে আমি ষ্ট্ৰেছ কম কৰিব পাৰোঁ, সেইখিনিৰ ওপৰত গাইড কৰিব পাৰিম। আৰু তাৰ ওপৰত গভৰ্ণমেণ্টক এইখিনিও সহায় কৰিব পাৰিম যে আমি তাৰ কাৰণে কি কি পদক্ষেপ ল'ব পৰা যায়। যিহেতু মই প্লেয়াৰ হয়, মই বুজি পাওঁ প্লেয়াৰৰ প্ৰব্লেমখিনি, সেই প্ৰব্লেমখিনি মই দেখুৱাই দিব পাৰিম। যিহেতু বাকী প্লেয়াৰে ক'লে সেইখিনি কথা ইমান এটা ভেলু নাথাকিব, যিহেতু মই ক'লে মানে সেইখিনি কথা ভেলু থাকিব আৰু সেইখিনি বস্তু চেঞ্জ হোৱাৰো এটা চান্স থাকে। তো মই সেনেকুৱাকৈ সহায় কৰিব পাৰিম। আৰু নিজাববীয়াকৈও মই বহুতখিনি চিন্তা চৰ্চা কৰিছোঁ এতিয়া, যে মই অকল মই আকৌ অলিম্পিক খেলিম এনেদৰে নহয়, যাতে মোৰ লগতে আৰু বহুত ল'ৰা ছোৱালী যিখিনি ইচ্ছুক হয় স্পৰ্টছত আহিবৰ কাৰণে, তেওঁলোকক যাতে মই আৰু আগবঢ়াই নিব পাৰোঁ। আৰু এনেদৰে কিছুমান আমি পদক্ষেপ লোৱাৰ গভৰ্ণমেণ্টৰ লগতো মিলি পিনি চিন্তা চৰ্চা কৰা হৈছে যে আগন্তুক সময়ত দেখিবলৈ পাব সকলোৱে। আজিকালি দেখা যায় যে নৱপ্ৰজন্মৰ মাজত এনজাইটি, ডিপ্ৰেশ্যন বহুখিনি আহে। এগৰাকী সফল মানুহ হ'বলৈ হ'লে সেই যাত্ৰাটোত যিমানখিনি কষ্ট কৰিবলগীয়া হয়, আজিৰ বহু ল'ৰা ছোৱালী দেখা পোৱা যায় তেওঁলোকে কামটো আধাতে কৰি ডিপ্ৰেশ্যনত ভোগে, যে নহ'ব নেকি, মই ছাকচেছ নহ'ম নেকি। কিন্তু আপুনি যিহেতু প্লেয়াৰ হয়, বক্সাৰ হয়, সেই জাৰ্ণিটো আপোনাৰ বহুত কঠিন আছিলে, আজি এইটো পৰ্যায়ত আপুনি বহু কষ্ট কৰি আহিছে, আপুনি তেওঁলোকক কি ক'ব? মই এইটোৱে ক'ম যে যিহেতু লাইফত যেনেদৰে যেনেকুৱাই প্ৰব্লেম নাহক, মই সদায় মই নিজৰ কথাই কৈছোঁ, মই সদায় চেষ্টা কৰিলোঁ যে বেলেগে মোৰ বিষয়ে কি ভাবিছে সেইটো মেটাৰ নকৰে, মই জানো মই কি হয়। আমি নিজৰ কথা নিজতকৈ বেছি আৰু বেলেগে আমাক জনাব নোৱাৰে, সকলোতকৈ বেছি আমি নিজৰ কথাই চিন্তা কৰোঁ চাগে প্ৰত্যেকটো সময়তে, মোৰ কিবা এটা হৈছে বুলি আমি নিজৰ কথাই চিন্তা কৰোঁ। তো আমি সকলোতকৈ বেছি আমি নিজক চিনি পাওঁ, তো সেইটো নিজৰ ওপৰত কথা যে আমি কিমান কনফিডেণ্ট নিজৰ ওপৰত ৰাখোঁ, কিমান বিশ্বাস আমাৰ নিজৰ ওপৰত আছে। আৰু লাইফত প্ৰব্লেম আহিব, সেই প্ৰব্লেমখিনি আৰু বেছি ষ্ট্ৰং কৰি পিনি আমাক আগবঢ়াই নিয়ে। তো সেইখিনি বস্তুৰ পৰা শিকিবলৈ চেষ্টা কৰিব লাগে, যাতে আমি সেইটোৰ পৰা আৰু বেছি ষ্ট্ৰং হ'ম। আৰু নিজৰ কৰ্মৰ ওপৰত বিশ্বাস ৰাখিব লাগে যে কি কাম কৰিছোঁ মই, যে মই আজি ধৰি লওক মই বক্সিং খেলিছোঁ, মই বক্সিঙৰ ওপৰত ফ'কাছ আছেনে মোৰ বেলেগ বস্তুৰ ওপৰত ফ'কাছ আছে? যদি মোৰ বক্সিঙৰ ওপৰত ফ'কাছ আছে, মোৰ নিশ্চয় ৰিজাল্ট ভালেই হ'ব। তো সেইখিনি বস্তুৰ ওপৰত চিন্তা কৰিব লাগে, নিজৰ কৰ্ম কৰি যাব লাগে, ভাল কৰ্ম কৰিলে ফল ভাল হ'ব, বেয়া কৰ্ম কৰিলে নিশ্চয় বেয়া ফল হ'ব। থেংক ইউ। আৰু আপোনাৰ আগত এছিয়ান গেমছ আছে, তাৰ কাৰণে অলেক শুভকামনা, আপুনি গ'ল্ড মেডেল লাভ কৰক, অলিম্পিকত আপুনি গ'ল্ড মেডেল লাভ কৰক, অসমবাসীক আৰু গৌৰৱান্বিত কৰক, তাৰ কাৰণে অশেষ ধন্যবাদ। থেংক ইউ।